থানাত আজব কাণ্ড, লাজ পাইছে রাইজে, লকআপত লেপ কম্বল দি হুৱাই থোৱা চোৰ কলৈ গল, আৰক্ষীয়ে চোৰ ধৰি ৰাখিব নোৱাৰাত জামুৰ খাই উঠিছে ৰাইজ, উত্তপ্ত হৈ পৰিছে থানা চৌহদ। দীৰ্ঘদিনৰ পৰা বিহপুৰীয়া নগৰৰ আশে পাশে চোৰৰ উপদ্ৰৱত টোপনি নাই ৰাইজৰ। চোৰৰ উৎপাতত মানুহে ঘৰৰ পৰা ওলাই যাব নোৱাৰা অৱস্থা। তেনে সময়তে এজন লোকৰ ঘৰত চুৰ কৰিবলৈ যাওঁতেই চোৰক হাতে লুটে ধৰি বিহপুৰীয়া আৰক্ষীক গতাই দিছিল ৰাইজে। তাৰ পিছত শুনক কি হ'ল। গোটেই ৰাতি উজাগ হৈ ৰাতি আমি সদায় উজাগ হৈ ৰাতি থাকি পুলিচ মানে চোৰৰ কাৰণে আমি সন্ত্ৰাস হৈছে বিহপুৰীয়াখন। আমি কালি ৰাতি এটা চুৰ ধৰিলোঁ, ধৰাৰ পিছত আমি পুলিচ প্ৰশাসনক চমজাই দিলোঁ। পুলিচ প্ৰশাসনে থানালৈ লৈ আহিলে, ৰাতি 11টা বজাত আমি চাবলৈ আহিলোঁ, লেপ কম্বলি কোৱাই থৈছে, ৰাতিপুৱা এজাহাৰ দিবলৈ আহিছোঁ, পুলিচ পলাব হেৰি চুৰ পলাব। ইয়াতকৈ লজ্জাজনক কথা কি হ'ব পাৰে। 1919-20 বৰ্ষৰ পৰা যদি আৰম্ভ কৰা যায় এতিয়ালৈকে মোটামুটি 60-70টা চোৰ কাৰ্য বিপৰীত সংঘটিত হৈছে। দিনে দুপৰে মানুহৰ সম্পত্তি লুটি লৈ গুচি গৈছে, দিন লগাই ধৰিছে, ৰাতি শুব নোৱাৰে, মহিলাসকলৰ মানে শাৰীৰিক মানে মানসিক অত্যাচাৰ আৰম্ভ হৈছে, ৰাতি উজাগ হৈ থাকে। এই অৱস্থাত প্ৰশাসনে এটা চুৰ ধৰি দিলোঁ, তাকো নিজৰ কাষ্টডি ৰাখিব পলাই গুচি গ'ল। ধিক্কাৰ জন্মাইছোঁ আমি প্ৰশাসনক, পুলিচ প্ৰশাসনক, সংস্কাৰ হওক পুলিচ প্ৰশাসন, আমাক নিৰাপত্তা দিয়া প্ৰদান কৰক, নিৰাপত্তা আমি আশ্বাস কৰোঁ, চৰকাৰক আহ্বান জনাইছোঁ, তেওঁলোকক সংস্কাৰ দিয়ক, যি সংস্কাৰে জীৱনৰ নিৰাপত্তা আৰু সম্পত্তি ৰক্ষাৰ ক্ষেত্ৰত পুলিচ প্ৰশাসনক আগবাঢ়ি যাব পাৰে, এই আহ্বান আমাক। থানাৰ লকআপৰ পৰাই চুৰ পলোৱা ঘটনাত খুব স্থানীয় ৰাইজৰ আৰক্ষীৰ নিৰাপত্তাত সুৰুঙা দেখি সচেতন মহলত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। যোৱাকালি ৰাতি ঠিক 9:30-9:45 বজাত মই বিশেষ এটা কামত ঘৰৰ বাহিৰলৈ ওলাই আহিছিলোঁ। ওলাই অহাত মোৰ শোৱনি কোঠাৰ নিচেই কাষতে কেইজোপামান কলগছৰ এটা চেপত এজন ব্যক্তিক মই তচৰ পোহৰত দেখিবলৈ পাওঁ আৰু মই খেদি যোৱাত তেওঁ মোক আক্ৰমণ কৰিবলৈ উদ্যত হয়। মই চিঞৰ বাখৰ কৰাত স্থানীয় ৰাইজ গোট খায় আৰু তেওঁক কৰায়ত্ত কৰে। ইয়াৰ পিছত আমি জানিব পাৰোঁ যে সেইজন এজন গভাইত চোৰ বিশেষ সূত্ৰে জানিব পাৰোঁ আৰু আমি পুলিচ প্ৰশাসনক, বিহপুৰীয়া আৰক্ষী থানাৰ পুলিচ প্ৰশাসনক আমি সেইজন ব্যক্তিজনক অৰ্থাৎ চোৰজনক আমি হস্তান্তৰ কৰোঁ। কিন্তু আমি বিশেষত্বে জানিব পাৰিছোঁ যে পুলিচ কাষ্টডিৰ পৰা আমি কৰায়ত্ত কৰা সেই চোৰজন পলায়ন কৰিছে। এইটো অতি আশ্চৰ্যকৰ কথা, অতি লজ্জাজনক ঘটনা যে বিহপুৰীয়া থানা আৰক্ষীৰ কাষ্টডিৰ পৰা এজন চোৰ কেনেকৈ পলায়ন কৰিব পাৰে। গতিকে এইটো এটা উচিত তদন্ত হোৱাটো আমি বিচাৰিছোঁ আৰু ইয়াৰ লগত যদি কোনোবা ব্যক্তি জড়িত আছে তেওঁক আমি কঠোৰ শাস্তি গ্ৰহণ কৰাটো আমি বিচাৰিছোঁ। নাৰায়ণপুৰৰ পৰা বিতুপন ফুকনৰ ৰিপৰ্ট, Time 8.